হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম টু টেৰলিছ ষ্টাডি আজিৰ এই ভিডিঅ'টোত আমি পৰিৱেশ বিজ্ঞানৰ বিশটা অতি প্ৰয়োজনীয় প্ৰশ্ন আলোচনা কৰিম এই প্ৰশ্নকেইটা সকলো ধৰণৰ এক্সামৰ কাৰণে বহুতেই ইম্পৰ্টেণ্ট আজিৰ প্ৰথম প্ৰশ্নটোলৈ আগবাঢ়োঁ প্ৰতিটো প্ৰশ্নৰ বাবে আপোনালোকক পাঁচ ছেকেণ্ড সময় দিয়া হ'ব আৰু আপোনালোকে কমেণ্ট কৰি নিজৰ উত্তৰটো দিয়াৰ চেষ্টা কৰিব আৰু শেষত মোক কমেণ্ট কৰি জনাব কিমান স্ক'ৰ কৰিলে প্ৰাকৃতিক গেছৰ প্ৰধান উপাদান কি ইয়াৰ শুদ্ধ উত্তৰ হ'ল মিথহেন প্ৰাকৃতিক গেছৰ প্ৰধান উপাদান হৈছে মিথেন চি এইচ ফ'ৰ তাৰপিছৰ প্ৰশ্নটো হ'ল নিৰ্মল পানী ক'ত পোৱা যায় নিৰ্মল পানী পোৱা যায় মেৰুৰ বৰফ আৰু হিমবাস অঞ্চলত তাৰ পিছৰ প্ৰশ্নটো হ'ল জলমণ্ডলৰ শতকৰা কিমান ভাগত মহাসাগৰ আছে জলমণ্ডলৰ শতকৰা সাতানব্বৈ ভাগত মহাসাগৰ আছে মনত ৰাখিব তলৰ কোনবিধ ইন্ধন জীৱাশ্ম ইন্ধন নহয় ইয়াৰ শুদ্ধ উত্তৰ হ'ল ঘ খৰি খৰি জীৱাশ্ম ইন্ধন নহয় বাকী আটাইকেইটা কয়লা পেট্ৰলিয়াম লিগনাইড আটাইকেইটা হৈছে জীৱাশ্ম ইন্ধন বায়ুমণ্ডলৰ কোনটো মণ্ডলত অজনৰ তৰপ থাকে এই প্ৰশ্নটো মষ্ট ইম্পৰ্টেণ্ট পৰীক্ষা এটা সিয়েই থাকে বায়ুমণ্ডলৰ ষ্ট্ৰেটস্ফিয়াৰত ওজনৰ তৰপ থাকে মনত ৰাখিব বায়ুমণ্ডলৰ ষ্ট্ৰেটস্ফিয়াৰত তলৰ কোণটোৰ পৰা কৰ্কট ৰোগৰ সৃষ্টি হয় ইয়াৰ শুদ্ধ উত্তৰ হ'ল হাইড্ৰকাৰ্বন অৰ্থাৎ খ নম্বৰটো শুদ্ধ তাৰপিছৰ প্ৰশ্নটো হ'ল তলত দিয়া কোনবিধ লৱনৰ বাবে সাগৰৰ পানী অধিক লুনিয়া হয় ইয়াৰ শুদ্ধ উত্তৰটো হ'ল ঘ নম্বৰটো ছ'ডিয়াম ক্লৰাইড তলত দিয়া কোনবোৰ প্ৰক্ৰিয়াৰ দ্বাৰা নিউক্লীয় শক্তি উৎপাদন কৰা হয় ইয়াৰ শুদ্ধ উত্তৰ হ'ল নিউক্লীয় বিখণ্ডন নিউক্লিয় বিখণ্ডন প্ৰক্ৰিয়াৰ দ্বাৰা নিউক্লীয় শক্তি উৎপাদন কৰা হয় পৃথিৱীৰ আটাইতকৈ বেছি পৰিমাণে থকা জীৱাশ্ম ইন্ধন হৈছে আমাৰ পৃথিৱীত আটাইতকৈ বেছি জীৱাশ্ম ইন্ধন হৈছে কয়লা সূৰ্যৰ অতি বেংগনীয়া ৰশ্মিৰ বাবে কি বেমাৰ হ'ব পাৰে ইয়াৰ শুদ্ধ উত্তৰ হ'ল ক নম্বৰটো চৰ্ম কৰ্কট ৰোগ অৰ্থাৎ সূৰ্যৰ অতি বেংগনীয়া ৰশ্মিৰ বাবে স্কিন কেঞ্চাৰ হয় তাৰ পিছৰ প্ৰশ্নটো হ'ল কোনবিধ বিষাক্ত গেছৰ কাৰণে ভূপাল গেছ দুৰ্ঘটনাটো ঘটি বহুলোকৰ মৃত্যু হৈছিল এই প্ৰশ্নটো মষ্ট ইম্পৰ্টেণ্ট ইয়াৰ শুদ্ধ উত্তৰ হ'ল মিথাইল আইচ আইন এট ভূপাল গেছ ট্ৰেজেডিৰ লগত জড়িত গেছটো হৈছে মিথাইল আইচ আই এনেট আৰু এই দুৰ্ঘটনাটো সংঘটিত হৈছিলে ঊনৈছশ চৌৰাশী চনত আৰু এই দুৰ্ঘটনাটোৰ ফলত বহুতো মানুহৰ মৃত্যু হৈছিলে মনত ৰাখিব নেক্সট কুৱেশ্যন শব্দজোখা এককটোৰ নাম কি শব্দ অথবা কোলাহল জোখা এককটো হৈছে ডেচিবেল মনত ৰাখিব ডেচিবেল তাৰপিছৰ প্ৰশ্নটো হ'ল আমাৰ দেশত কেতিয়া বায়ু আইন প্ৰণয়ন কৰি কোলাহল এক অপৰাধ বুলি ঘোষণা কৰা হৈছে ইয়াৰ শুদ্ধ উত্তৰ হ'ল ক নম্বৰটো ঊনৈছশ ছিয়াশী চনত নাইনটিন এইট্টি ছিক্সত এই প্ৰশ্নটো মষ্ট ইম্পৰ্টেণ্ট তাৰ পিছৰ প্ৰশ্নটো হ'ল পৰিৱেশ সংৰক্ষণ নীতি ঊনৈছশ ছিয়াশী চনৰ নীতি অনুসৰি শব্দধ্বনি কিমান মিটাৰতকৈ অধিক দূৰলৈ যোৱা হ'ব নালাগিব ইয়াৰ শুদ্ধ উত্তৰ হ'ল কিটাৰ ঘূৰ্ণী বতাহ সাধাৰণতে মহাসাগৰৰ ওপৰত ঘণ্টাত কিমান কিলোমিটাৰ বেগত গতিশীল হয় ইয়াৰ ৰাইট এন্সাৰ হ'ল খ নম্বৰটো তিনিশ কিলোমিটাৰৰ পৰা পাঁচশ কিলোমিটাৰ কুৱেশ্যন নম্বৰ ছিক্সটিন আটলান্তিক কাৰিবিয়ান আৰু প্ৰশান্ত মহাসাগৰৰ পশ্চিম অঞ্চলত ঘূৰ্ণী বতাহক কোৱা হয় ইয়াৰ শুদ্ধ উত্তৰ হ'ল হাৰিকেন আটলান্তিক কাৰিবিয়ান আৰু প্ৰশান্ত মহাসাগৰৰ পশ্চিম অঞ্চলত হোৱা ঘূৰ্ণী বতাহক কোৱা হয় হাৰিকেন তাৰ পিছৰ প্ৰশ্নটো হ'ল প্ৰশান্ত মহাসাগৰৰ পশ্চিম অঞ্চলত ঘূৰ্ণী বতাহক কোৱা হয় এই প্ৰশ্নটো মষ্ট ইম্পৰ্টেণ্ট প্ৰশান্ত মহাসাগৰৰ পশ্চিম অঞ্চলত হোৱা ঘূৰ্ণী বতাহক কোৱা হয় টাইফোন তাৰ পিছৰ প্ৰশ্নটো হ'ল অষ্ট্ৰেলিয়াত ঘূৰ্ণী বতাহক বোলা হয় অষ্ট্ৰেলিয়াত হোৱা ঘূৰ্ণী বতাহক কোৱা হয় উইলি উইলিছ মনত ৰাখিব উইলি উইলিছ ৰাষ্ট্ৰীয় ভৌতিক গৱেষণাগাৰ ক'ত অৱস্থিত ইয়াৰ শুদ্ধ উত্তৰ হ'ল গড় ন নম্বৰটো নতুন দিল্লীত আমাৰ আজিত শেষৰ প্ৰশ্নটো হ'ল তলত দিয়া কোনবিধ পদাৰ্থ জীৱ নমনীয় নহয় ইয়াৰ শুদ্ধ উত্তৰ হ'ল গ নম্বৰটো প্লাষ্টিক প্লাষ্টিক জৈৱ নমনীয় নহয় বাকী আটাইকেইটা জৈৱ নমনীয় অৰ্থাৎ মাটিত মিহলি সজাই পচি যায় যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু আপোনালোকৰ কিবা পৰামৰ্শ থাকিলে নিশ্চয় কমেণ্ট কৰি জনাব